নমস্কাৰ স্বাগতম জনাইছোঁ আপোনালোক সকলোকে অসমীয়া শিক্ষামূলক ইউটিউব চেনেল স্মাৰ্ট ইন আছামৰ নতুন এটা ভিডিঅ'লৈ আজিৰ ভিডিঅ'টোত আমি আপোনালোকৰ লগত আলোচনা কৰিম SCERT আছাম D.El.Edৰ কাৰণে অনলাইন এপ্লাই কেনেদৰে কৰিব ষ্টেপ বাই ষ্টেপ প্ৰচেছ দেখুৱাই দিম লগতে আপোনালোকে কি সাৱধানতা অৱলম্বন কৰিব লাগিব সকলোবিলাক এই ভিডিঅ'টোৰ জৰিয়তে গম পাব গতিকে ভিডিঅ'টো শেষলৈ চাই যাব লগতে আগলৈ আপোনালোকে সকলো ধৰণৰ আপডেটসমূহ পাই থাকিবৰ কাৰণে আমাৰ চেনেলটো যদি ছাবস্ক্ৰাইব কৰি লোৱা নাই অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ল'বলৈ নাপাহৰিব সো এইখন হৈছে আপোনালোকৰ সন্মুখত SCERT D.El.Edৰ প্ৰি এন্ট্ৰি টেষ্টৰ কাৰণে PDF গাইডবুক সো এইখনৰ পৰা যোৱা বছৰ আপোনালোকৰ মিনিমাম 80% কমন আহিছিল গতিকে আগন্তুক আপোনালোকৰ যি SCERT D.El.Edৰ প্ৰি এন্ট্ৰি টেষ্ট অনুষ্ঠিত হ'ব গতিকে বহুত গুৰুত্বপূৰ্ণ হ'ব এই গাইডবুকখন আপোনালোকে ডাউনলোড কৰি মোবাইলতে পঢ়িব পাৰিব ডাউনলোড লিংক ডেসক্ৰিপচন বক্সত দিয়া আছে সেই লিংকত ক্লিক কৰি আপোনালোকে মোবাইলতে পঢ়িব পাৰিব আটাইকেইটা সাবজেক্টৰ আপোনালোকে মিনিমাম 5ৰ পৰা 6000 কোৱেশ্চন এনসাৰ লাভ কৰিব অসমীয়াতে লাভ কৰিব অসমীয়া ইংৰাজী সমাজ বিজ্ঞান বিজ্ঞান গণিত ৰিজনিং ইংৰাজী আটাইকেইটা সাবজেক্টৰ কোৱেশ্চন এনসাৰ লাভ কৰিব সো ডাউনলোড লিংক ডেসক্ৰিপচন বক্সত দিয়া আছে লগতে আপোনালোকে যদি গণিত বিষয়ৰ সম্পূৰ্ণ কোৰ্স পেইড ক্লাছ হিচাপে পাব বিচাৰি তেনেহলে আমাৰ যেটো হোৱাটসঅ্যাপ নম্বৰ দিয়া আছে 7002160097 এই নম্বৰটোত আপোনালোকে আমাৰ হোৱাটসঅ্যাপৰ জৰিয়তে যোগাযোগ কৰিব পাৰিব কেৱল পেইড অনলাইন ক্লাছৰ কাৰণেহে যোগাযোগ কৰিব সো ইয়াতে আপোনাৰ সম্পূৰ্ণ কোৰ্স গণিতৰ সম্পূৰ্ণ কোৰ্স লাভ কৰিব লগতে ইম্পৰ্টেন্ট অন্য সাবজেক্টৰো আপোনালোকে PDF সমূহ লাভ কৰিব সো পলমকৈ ভিডিওটোৰ ফালে আগবাঢ়িছো আপোনালোকে অনলাইন এপ্লাই কৰিবলৈ হলে প্ৰথমতে ভিজিট কৰিব লাগিব SCERT.PET.in এই ওয়েবসাইটৰ জৰিয়তে আপোনালোকে অনলাইন এপ্লাই কৰিব লাগিব সো এনেকুৱা ধৰণৰ আপোনালোকে ইন্টাৰফেস এখন দেখা পাব ইয়াতে আপোনালোকে অনলাইন এপ্লাই ইতিমধ্যে দেখা পাইছে স্টাৰ্ট হৈছে 22 মাৰ্চৰ পৰা অনলাইন এপ্লাই লাষ্ট ডেট হৈছে 10 এপ্ৰিল আৰু আপোনালোকৰ এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব 20 মেৰ পৰা আৰু নেক্সট ইয়াতে প্ৰি এন্ট্ৰি টেষ্টৰ এক্সামৰ ডেট দিয়া আছে 29 মে লগতে ৰিজাল্ট ডিক্লেয়াৰ কৰা হ'ব আপোনালোকৰ 24 জুন তাৰিখে সো ইয়াতে আপোনালোকে অনলাইন এপ্লাই কৰিবলৈ হলে তলৰ ফালে আহিব লাগিব ৰেজিষ্ট্ৰেচন ইতিমধ্যে আপোনালোকে নিশ্চয় গম পাইছে কি কোৱালিফিকেশন লাগে লগতে আপোনালোকৰ 600 টকাৰ এটা এপ্লিকেশন ফিজ দিব লাগিব অনলাইনৰ জৰিয়তে 600 টকা লগতে বয়স হ'ব লাগিব 18 পৰা 34 বছৰ বয়স হ'ব লাগিব এইখিনি সকলোবিলাক গম পাইছে HS পাস হ'ব লাগিব জেনাৰেল ক্যাটাগৰী ক্যান্ডিডেট সকলে আপোনালোকৰ 50% মাৰ্কস থাকিব লাগিব আৰু যি সকল OBC SC ST ST এইচ হয় তেখেতলোকৰ 5% মান ৰিলেক্সেশন পাব মানে 45% মাৰ্কস থাকিলে এপ্লাই কৰিব পাৰিব সো এই ওয়েবসাইটটো আহিলে আপোনালোকে ৰেজিষ্ট্ৰেচনত ক্লিক কৰিব লাগিব অনলাইন এপ্লাই কৰিবলৈ হলে বা অনলাইন এপ্লাই ডাইৰেক্ট লিংক আপোনালোকে আমাৰ এই ভিডিওটোৰ তলত থকা ডেসক্ৰিপচন বক্সত পাই যাব সো নেক্সট আপোনালোকে ৰেজিষ্ট্ৰেচনত ক্লিক কৰিব লাগিব ৰেজিষ্ট্ৰেচনত ক্লিক কৰাৰ পিছত নেক্সট আপোনালোকৰ সন্মুখত এনেকুৱা ধৰণৰ এখন ইন্টাৰফেস খোল খাব সো ইয়াতে আপোনালোকৰ নেম অফ দা ক্যান্ডিডেট এই নামটো আপোনালোকে কিন্তু ভুল নকৰিব পিছত শুদ্ধ কৰিব নোৱাৰিব সো ইয়াতে প্ৰথম আপোনালোকে সিলেক্ট কৰি ল'ব আপোনালোকৰ মিস্টাৰ মিস MRS যেটো আপোনালোকে শ্ৰী সিলেক্ট কৰি লৈছো মই সো নেক্সট আপোনালোকে ইয়াতে ফাৰ্স্ট নেম আপোনালোকৰ এন্টাৰ কৰিব যদি মিডল নেম আছে এন্টাৰ কৰিব যদি নাই এন্টাৰ কৰিব নালাগে একো লিখিব নালাগে তাৰ পিছত আপোনালোকৰ টাইটেলটো লাষ্ট নেমত লিখি দিব তাৰ পিছত ফাদাৰ্স অথবা গাৰ্জিয়ানছ নেম যদি আপুনি বিবাহিত হয় আপোনালোকে হাজবেণ্ডৰ নামও লিখি দিব পাৰে বা গাৰ্জেন্টৰ নাম লিখিব পাৰে যদি আপোনালোক বিবাহিত নহয় ফাদাৰ্স অৰ মাদাৰ্সৰ নাম লিখিব পাৰে সো তাৰ পিছত ইয়াতে আপোনালোকৰ মাদাৰ্স নেম লিখিব লাগিব তাৰ পিছত আপোনালোকে জেন্ডাৰ সিলেক্ট কৰিব লাগিব তাৰ পিছত ইয়াতে আপোনালোকে জেন্ডাৰ ক্লিক কৰি সিলেক্ট কৰিব লাগিব মেল ফিমেল কোন সিলেক্ট কৰিব তাৰ পিছত ক্যাটাগৰী সিলেক্ট কৰিব লাগিব ভুল নকৰিব জেনাৰেল OBC MOBC SC ST H ST P আপোনালোকে নিজৰ যেটো কাষ্ট হয় সিলেক্ট কৰিব তাৰ পিছত আপোনালোকে নিজৰ ডেট অফ বাৰ্থটো ইয়াতে লিখিব লাগিব ডেট অফ বাৰ্থটো লিখি আপোনালোকে নিজৰ বয়সটো ইয়াতে আহি যাব অটোমেটিক তাৰ পিছত আপোনালোকে নিজৰ কোৱালিফিকেশনটো সিলেক্ট কৰিব লাগে HS পাস অথবা HS APRE আপোনালোকে যদি ইতিমধ্যে HS পাস কৰিছে HS পাস দিব যদি HS ৰ পৰীক্ষা বৰ্তমান এইবাৰ দিছে আপোনালোকে APRE দিব এইখিনিতে আপোনালোকে কমেন্ট নকৰিব যে গ্ৰেজুৱেচন পাস কৰিছো কি হ'ব সো আপোনালোকে গ্ৰেজুৱেচন পাস কৰিলো আপোনালোকে মাষ্টাৰ ডিগ্ৰী পাস কৰিলে HS পাসে দিব যদিহে আপোনালোকে পৰীক্ষা দি নাই যি সকলে কেৱল বৰ্তমান HS ৰ পৰীক্ষা দি আছে সেই সকলে HS APRE দিব সো তাৰ পিছত আপোনালোকে এক্টিভ মোবাইল নম্বৰ এটা দিব আৰু ইয়াতে উল্লেখ কৰিছে আপোনালোকে কিন্তু এডমিশন প্ৰসেস সম্পূৰ্ণ নোহালৈ মোবাইল নাম্বাৰটো আনচেঞ্জ কৰিব নোৱাৰে গতিকে মোবাইল নাম্বাৰটো ভালদৰে আপোনালোকে ভাবি চিন্তি দিব তাৰ পিছত আপোনালোকে ইয়াতে ইমেইল আইডি এটা দিব যদি আছে নহলেও হ'ব তাৰ পিছত আপোনালোকে ফাইনালি এই প্ৰসিড অপচনটো আপোনালোকে ক্লিক কৰিব সো প্ৰসিডত ক্লিক কৰাৰ পিছত আপোনালোকে যেটো মোবাইল নম্বৰ দিছিল সেই মোবাইল নম্বৰটোৰ আপোনালোকৰ এটা OTP যাব OTPটো দি আপোনালোকে ভেৰিফাই কৰি সাবমিটত ক্লিক কৰিব সাবমিটত ক্লিক কৰাৰ পিছত আপোনালোকৰ লোডিং হয় সাকসেসফুলি এনেদৰে আহি যাব তাৰ পিছত আপোনালোকে এনেদৰে দেখাব পাৰ্সোনাল ডিটেইলছ খিনি আপোনালোকৰ কমপ্লিট হল নেক্সট আপোনালোকে ইনষ্টিটিউটৰ ডিটেইলছ খিনি ভৰাব লাগিব আপোনালোকে ইয়াত দিয়া আছে নেম অফ দা ক্যান্ডিডেট অৰ্থাৎ আপোনালোকৰ নামটো আহি গৈছে ইয়াতে আপোনালোকে যিখিনি ডিটেইলছ ভৰাইছিল আহি গৈছে সো নেক্সট আপোনালোকে ইয়াতে কমিউনিকেশন ডিটেইলছটো ভৰাব লাগিব আপোনালোকৰ যেটো ষ্ট্ৰীট এৰিয়া দিব তাৰপিছত আপোনালোকৰ সিটি
ভিলেজ টাউন দিব পোষ্ট অফিচ দিব ডিষ্ট্ৰিক্টটো সিলেক্ট কৰিব আৰু নেক্সট আপোনালোকৰ পুলিচ ষ্টেচন সিলেক্ট কৰিব পিন কোড সিলেক্ট কৰিব তাৰপিছত আপোনালোকে ইয়াতে ক্লিক চিনত যদি আপোনালোকৰ পাৰ্মানেণ্ট এড্ৰেছৰ সৈতে আপোনালোকৰ কৰেছপণ্ডেন্স এড্ৰেছটো যদি সেম হয় টিক চিন মাৰি দিলে হৈ যাব যদি সেম নহয় আপোনালোকে লিখি দিব লাগিব তাৰপিছত আপোনালোকে ইয়াতে কোৱালিফিকেশ্যন ডিটেইলছ দিব লাগিব আপোনালোকে ইয়াতে আৰ্টছৰ হয়নে সায়েন্সৰ হয়নে কমাৰ্চৰ হয় আপোনালোকে ইয়াতে নিজৰ যিটো ষ্ট্ৰীম হয় সেইটো সঠিক ৰূপে দিব তাৰপিছত আপোনালোকে বোৰ্ড কাউন্সেলিং কি বোৰ্ডৰ পৰা আপোনালোকে পাছ কৰিছে CBSE নে আসাম হায়াৰ সেকেন্ডাৰী এডুকেশ্যন কাউন্সিল নে কিবা বেলেগ বোৰ্ড আপোনালোকে ইয়াতে সিলেক্ট কৰিব লাগিব তাৰপিছত কিমান চনত পাছ কৰিছে সিলেক্ট কৰিব তাৰপিছত কিমান মাৰ্কছ লাভ কৰিছে ইয়াতে আপোনালোকে সিলেক্ট কৰিব লাগিব তাৰপিছত পাৰ্চেন্টেজ সিলেক্ট কৰিব মানে আপোনালোকৰ পাৰ্চেন্টেজটো লিখি দিব লাগিব মাৰ্কছটো লিখি দিব লাগিব তাৰপিছত ইয়াতে এটা কোৱেশ্চন সুধিছে আপোনালোকে ৱেৰ ইউ আৰ পাৰ্চন উইথ ডিসেবিলিটি আপোনালোকে যদি ফিজিক্যালি হ্যান্ডিক্যাপ হয় ইয়েস দিব যদি নহয় নো দিব তাৰপিছত আপোনালোকে সাবমিট এণ্ড প্ৰচিডত ক্লিক কৰিব সো এনেদৰে আপোনালোকৰ পাৰ্সোনাল ডিটেইলছ ইনষ্টিটিউট এই দুটা আপোনালোকৰ ক্লিয়াৰ হৈ গ'ল এতিয়া 3 নম্বৰ আপোনালোকৰ প্ৰিফাৰেন্স দিব লাগিব সো ইয়াত দিয়া আছে ভেনু অফ প্ৰি এন্ট্ৰি টেষ্ট আপোনালোকে কোনখন ডিস্ট্ৰিক্টত পৰীক্ষা দিব খুজে ইয়াতে আপোনালোকে সিলেক্ট কৰিব আপোনালোকৰ যিখন ডিস্ট্ৰিক্ট ঘৰৰ পৰা ওচৰ হয় বা আপোনাৰ যিখন ডিস্ট্ৰিক্ট সুবিধাজনক হয় সেই ডিস্ট্ৰিক্টখন আপোনালোকে কোনখন ডিস্ট্ৰিক্টত পৰীক্ষা এক্সাম চেণ্টাৰ হিচাপে দিব ইয়াতে সিলেক্ট কৰিব লাগিব সো নেক্সট আপোনালোকে ইয়াত এটা কথা ইম্পৰ্টেন্ট উল্লেখ কৰিছে সিটস উইল বি এলটেড টু দ্য সিলেক্টেড ক্যান্ডিডেট ইন দ্য টিচাৰ এডুকেশ্যন ইনষ্টিটিউট অফ দ্য ডিস্ট্ৰিক্ট ইন হুইচ দ্য ক্যান্ডিডেট চুজ টু এপিয়াৰ ফৰ দ্য প্ৰি এন্ট্ৰি টেষ্ট অৰ্থাৎ ইয়াতে গুৰুত্বপূৰ্ণ পইণ্ট এটা উল্লেখ কৰিছে এইটো ভুল আপোনালোকে নকৰিব আপোনালোকে যিখন ডিস্ট্ৰিক্টত এক্সাম দিয়ে পৰীক্ষা দিয়ে সেই ডিস্ট্ৰিক্টখনতে কিন্তু আপোনালোকে পিছত সিট পালে পঢ়িব লাগিব যদি আপোনালোকে ধৰক হোম ডিস্ট্ৰিক্টত পঢ়িব ইচ্ছা কৰে কিন্তু পৰীক্ষাটো আপোনালোকে যদি ধৰক বেলেগ ডিস্ট্ৰিক্টত দিবলৈ যায় তেনেহলে আপোনালোকে হোম ডিস্ট্ৰিক্টত পঢ়িব নোৱাৰিব বেলেগ ডিস্ট্ৰিক্টতে পঢ়িব লাগিব অৰ্থাৎ আপোনালোকে যিখন ডিস্ট্ৰিক্টত পৰীক্ষাত অৱতীৰ্ণ হয় সেই ডিস্ট্ৰিক্টখনতে আপোনালোকে পঢ়িব লাগিব তাৰপিছত ইয়াত উল্লেখ কৰিছে প্লিজ select teacher education institute to study that D.El.Ed course আপোনালোকে ইয়াতে সিলেক্ট কৰিব লাগিব তাৰপিছত আপোনালোকে ইয়াতে ডিস্ট্ৰিক্টৰ প্ৰিফাৰেন্সটো দি আপোনালোকে ইয়াতে সাবমিট টু প্ৰচিড ইয়াতে আপোনালোকে সিলেক্ট কৰি দিব গোটেইকেইখন ইনষ্টিটিউট আপোনালোকে যিমানবোৰ ইনষ্টিটিউট আছে গোটেইকেইটা আপোনালোকে সিলেক্ট কৰি দিব কিন্তু তাৰপিছত আপোনালোকে সাবমিট এণ্ড প্ৰচিডত ক্লিক কৰিব তাৰপিছত আপোনালোকে আৰ ইউ চিয়ৰ যদি ইয়েছ দিব যদি ভুল আছে কেনসেল কৰিব তাৰপিছত আপোনালোকে আপলোড ডকুমেণ্টসমূহ আপলোড কৰিব লাগিব প্ৰিফাৰেন্সৰ কাৰণে আপোনালোকে ইয়াতে কোনখন কলেজ আপোনালোকে ফাৰ্ষ্ট প্ৰিফাৰেন্স দিব আৰু কোনখন সেকেন্ড দিব আপোনালোকে ইয়াতে সিলেক্ট কৰিব লাগিব সিলেক্ট কৰি আপোনালোকে সাবমিট কৰিব সাবমিট কৰি আপোনালোকে নেক্সট আপোনালোকে ডকুমেণ্ট আপলোড দিব লাগিব এইবাৰ আপোনালোকে ফটো দিব লাগিব নিজৰ ফটো আপলোড কৰিব লাগিব ইয়াতে আপোনালোকৰ ফটো 100 KB হ'ব লাগিব মিনিমাম নেক্সট সিগনেচাৰ দিব লাগিব আৰু এইচএছৰ মাৰ্কশিটখন আপোনালোকে ইয়াতে আপলোড কৰিব লাগিব তাৰপিছত আপোনালোকে প্ৰিভিউত ক্লিক কৰিব প্ৰিভিউত ক্লিক কৰি আপোনালোকে 600 টকাৰ এটা পেমেন্ট কৰিব লাগিব অনলাইন পেমেন্ট সো ডকুমেণ্ট হ'ব আপলোড হৈ যোৱাৰ পিছত আপোনালোকে শেষত 600 টকা এপ্লিকেশ্যন ফিজ অনলাইনৰ জৰিয়তে পেমেন্ট কৰিব লাগিব তাৰপিছত এনেদৰে আপোনালোকৰ অনলাইন এপ্লিকেশ্যন ফাইনালি সাবমিট হৈ যাব সো আপোনালোকে যদি মেথছৰ সম্পূৰ্ণ কোৰ্স পেইড কোৰ্স কৰিব খোজে তেনেহলে আপোনালোকে আমাক হোৱাটছএপত মেছেজ কৰিব 7002160097 এই নাম্বাৰটোত আপোনালোকে মেছেজ কৰিব হোৱাটছএপত আমাক কেৱল পেইড ক্লাছ কৰিব খোজা ক্যান্ডিডেট হল হে মেছেজ কৰিব অযথা মেছেজ নকৰিব সো আপোনালোকে এই নাম্বাৰটোত আমাক হোৱাটছএপৰ জৰিয়তে কন্টাক্ট কৰিব পাৰিব লগতে আপোনালোকে যদি আমাৰ এই PDF গাইডবুকখন ইচ্ছা কৰে ডাউনলোড কৰি ল'ব পাৰিব ডাউনলোড লিংক ডেসক্ৰিপচন বক্সত দিয়া আছে কিয়নো এই গাইডবুকখনৰ পৰাই যোৱা বছৰ আপোনালোকৰ মিনিমাম 80% কোৱেশ্চন এনসাৰ এই গাইডবুকখনৰ পৰাই কমন আহিছিল ডাউনলোড লিংক ডেসক্ৰিপচন বক্সত দিয়া আছে ধন্যবাদ আৰু অতি শীঘ্ৰে আমি কোৱেশ্চন এনসাৰ ইম্পৰ্টেন্ট কোৱেশ্চন এনসাৰ সমূহ লৈ আহিম তাৰ বাবে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিব ধন্যবাদ